नमस्कार, मैं रिमी हजरीका सकुके मोर चेनेल रिमीज किचेन स्वागत जानसो। प्रिय दर्शक, आज मैं अपना आगे भात केरलार पकोड़ा रेसिपी खाने बहुत बेसि टेस्टी बनबी सहज और खाले मानु स्वास्थ्य कारण बहुत भल कारण इत बहुत पुष्टिकर उपदान पा जाए और इं चाव देखिए किनिया देखिसे कुल एकदम क्रिस्पी से टेस्टी से और खा बहुत धुनिया चाँचन हमको आज रेसिपी के बनाल प्रथम मैं यह दूटा डाँगर सैजर भात केरला एट मिडियम सैजर आलू लैसो तार पास मैं कूकार पे এতিয়া পানী দি পেলাই মই সেইখিনি চাৰিটা হুইচেল দি পেলাই বইল কৰিম। পানী দিলোঁ, দি পেলাই বইল কৰিছোঁ। বইল চাৰিটা হুইচেল দিয়াৰ পিছত ইয়াত ধুনীয়াকৈ সিজি গৈছে, সেইখিনি টুকি পেলাইছোঁ। এনেকৈ টুকা আলুটো আপোনালোকে দিবও পাৰে নিদিবও পাৰে, এইটো অপশ্যনেল হয়। তাৰপিছত ধুনীয়াকৈ গুড়ি কৰি পেলাওক, এই দেখিছে কিমান ধুনীয়াকৈ গুড়ি হৈ গৈছে। তাৰপিছত আপোনালোকে তাত 3 চামচ কৰ্নফ্লৰ দিয়ক, সেইখিনি মিক্স কৰি পেলাওক। মিক্স হোৱাৰ পিছত আপোনালোকে দিব লাগিব নিমখ সোৱাদ অনুসৰি, জিৰা আধা চামচ, ধনিয়া আধা চামচ, অলপ হালধি, আমচুৰ 1 চামচ আৰু গৰম মচলা আধা চামচ। সেইখিনি ধুনীয়াকৈ মিক্স কৰি দিয়ক। তাৰপিছত এতিয়া আপোনালোকে দিব কটা ধনিয়া, অলপ মান ধনিয়া দিছোঁ আৰু গ্ৰীণ জলকীয়া 3 বা 4টা। তাৰপিছত এতিয়া আপোনালোকে দিব অলপ ভজা পিঁয়াজটো এইকাৰণে দিব লাগে যাতে টেষ্টটো আৰু অলপ বেছি হয়। তাৰপিছত মই কটা কেঁচা পিঁয়াজো দিলোঁ, তাৰপিছত দিয়া বেচন 3 চামচ দিছোঁ। সেইখিনি ধুনীয়াকৈ মিক্স কৰিব, মিক্স কৰা হৈ গৈছে। তাৰপিছত এতিয়া আধা চামচ জলকীয়া গুড়ি আৰু অলপমান বেকিং পাউডাৰ দি দিব, সেইখিনি মিক্স কৰক। 5 মিনিটমান ৰাখি দিব এনেকৈ থোৱাৰ পিছত, 5 মিনিটৰ পিছত তেলত তেল গৰম কৰি লৈছোঁ 5 চামচমান। তাৰপিছত সেইখিনি এটা এটাকৈ তেলত ভাজিছোঁ, ফ্লেমটো মিডিয়ামত ৰাখিব। তাৰপিছত সেইখিনি ধুনীয়াকৈ ভাজি থাকক পটাপট। দেখিছে কিমান সহজতে মই বনাই দিছোঁ এটা টেষ্টি আৰু হেল্ডি ৰেচিপি ভাত কেৰেলাৰ পকৰি। এয়া দেখিছে একেবাৰে সহজ পদ্ধতি। তাৰপিছত আপোনালোকে ইটো সিটোকৈ ভাজক 3 মিনিটমান, প্ৰতিটো ছাইডত আপোনালোকে 3 মিনিটমান ভাজিব লাগিব আৰু ব্ৰাউন কালাৰ হোৱালৈকে আপোনালোকে সেইখিনি ভাজিব লাগিব। এয়া চাওক হৈ গ'ল, প্ৰায় 5-6 মিনিটৰ ভিতৰত আপোনালোকৰ ভাত কেৰেলাৰ পকৰি ৰেডি হৈ গৈছে। এয়া চাওক কিমান ধুনীয়া হৈছে, দেখাবলৈ বহুত মজা হয় আৰু বহুত ক্ৰিস্পি হয় আৰু বহুত টেষ্টি হয় আৰু মানে কি ক'ম, আপোনালোকে এবাৰ বনাই চালে গম পাব আৰু বাকীখিনিও আপোনালোকে এনেকৈ এইটো ধৰণেৰে ভাজি পেলাওক। এয়া চাওক ধুনীয়াকৈ তেলত দিয়াৰ পিছত লুটি লুটিকৈ কৰি পেলাই তাৰপিছত আপোনালোকে গোল গোল পকৰি ৰেডি হৈ গৈছে। খাবলৈ কি মজা আপোনালোকে, আৰু চেণ্টো আহে বহুত ধুনীয়া, মান ধুনীয়া দিছোঁ তাৰ কাৰণে বহুত ধুনীয়া চেণ্টো আহিছে। এয়া আপোনালোকে চাওক ভাত কেৰেলা, টেষ্টি টেষ্টি ভাত কেৰেলা চাহৰ লগত, ভাতৰ লগত, যিহৰ লগতে খাই আপোনালোকে খাব পাৰিব। দেখিছে কিমান সহজতে ধুনীয়া ধুনীয়া ভাত কেৰেলাৰ পকৰি ৰেডি হৈ গৈছে, একেবাৰে ক্ৰিস্পি হয় ভিতৰৰ পৰা, ছফ্ট আৰু বাহিৰৰ পৰা ক্ৰিস্পি। এয়া চাওক একেবাৰে কি ধুনীয়া ধুনীয়া হৈছে, এয়া মই এনেকৈ দেখুৱাইছোঁ। দেখিছে বাহিৰটো ক্ৰিস্পি হৈছে, ভিতৰটো ছফ্ট। প্ৰিয় হওক, আপোনালোকে ৰেচিপিটো ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱানো পালে মোৰ কমেণ্ট বক্সত জনাব। যদি মোৰ ভিডিঅ'টো লাইক ভাল পালে এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰক, ফ্ৰেণ্ডক খুৱাওক, পৰিয়ালক খুৱাওক আৰু ৰেচিপিটো এনজয় কৰক। ভিডিঅ'টো চোৱাৰ বাবে ৰুমিজ কিচেন তৰফৰ পৰা সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ।